কলগাছিয়াৰ অসামৰিক চিকিৎসালয়ত মঙলবাৰে মুঠ 36 গৰাকী লোকৰ দেহত কৰোনা পজিটিভ ধৰা পৰে। সমগ্ৰ অসমৰ লগতে কলগাছিয়াটো কোভিড 19ে ত্ৰাহৰ সৃষ্টি কৰিছে। এই মহামাৰীয়ে অকালতে প্ৰাণ কাঢ়ি নিছে বিভিন্ন লোকৰ, যাৰ বাবে বৰপেটা অসামৰিক চিকিৎসালয় কলগাছিয়াত প্ৰত্যেক দিনাই কৰা হয় কৰোনা টেষ্ট। আজিৰ দিনটোত চিকিৎসালয়ত 822 জন লোকৰ কোভিড টেষ্ট কৰোৱা হয়। তাৰে মাজত 36 গৰাকী লোকৰ দেহত ধৰা পৰে কোভিড 19। চিকিৎসালয়ত আজিৰ দিনটোত কৰা কোভিড পৰীক্ষাৰ পজিটিভ ৰোগীৰ হাৰ হৈছে 4.7%। এই তথ্য সদৰি কৰে জিলা তথ্য আৰু জনসংযোগ বিষয়াই। নিউজ ডেস্ক রিপোর্ট, দি পাবলিক নিউজ।